হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। মই গুড মৰ্ণিং এইটো কাৰণে কৈছোঁ, এতিয়া ৰাতিপুৱা 8 বাজিছে আৰু আজি মই 8 বাজিতে ওলাই গৈ ৰেডি হ'লোঁ, কাৰণ আজি এটা নিউজ চেনেলৰ অপেনিং চেৰিমনি আছে য'ত মোক ইনভাইট কৰিছে, আৰু মোক ইনভাইট কৰাৰ কাৰণে বহুত বেছি ভাল লাগিছে। এনেকুৱা এটা অনুষ্ঠানত এটেণ্ড কৰিব পালে অকল মোৰ বুলি নহয় সকলোৱে ভাল লাগিব, সেইকাৰণে মনটো ভাল লাগিছে বাৰু। আৰু নিউজ চেনেলটোৰ নাম হৈছে ভিছন টাইম আসাম। আশা কৰিছোঁ আপোনালোকে মৰমেৰে চেনেলটো আদৰি ল'ব। আৰু এনেকুৱাতো হ'ব নোৱাৰে যে মই ক'ৰবাত এটেণ্ড কৰিছোঁ বা মই ক'ৰবাত গৈছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই, তেনেকুৱা হ'বই নোৱাৰে। সেইকাৰণে মই যেতিয়া নিউজ চেনেলটোৰ অনুষ্ঠানত গৈ উপস্থিত হ'ম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম আজিৰ দিনটোত কি কি পৰ্ব চলি থাকে। আৰম্ভণিৰ পৰা শেষলৈকে মই বহুত সুন্দৰভাৱে আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম, আৰু আপোনালোকে ইমানখিনি চাবৰ কাৰণে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আজি ভিডিঅ'টো কেনে লাগিল। তেনেহ'লে দেৰি নকৰি এতিয়া মই যাওঁ, কাৰণ 8 বাজিলে আৰু 8 বাজিৰ পৰা এটেণ্ড হ'বই দিছিলে, মোৰ যাওঁতে 10-15 মিনিট দেৰিয়ে হ'ব, গতিকে মই তাত গৈ পাওঁ আৰু গৈ পালে আপোনালোকক নিশ্চয় লগ পাম। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া মই আহি উপস্থিত হৈছোঁহি ভিছন টাইম আসাম নিউজ চেনেলৰ বিল্ডিঙত। আজি যিহেতু অপেনিং চেৰিমনি হয় আৰু অপেনিং চেৰিমনিৰ কাৰণে তেওঁলোকে বিল্ডিঙৰ ফ্ল'ৰটো বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে, এয়া আপোনালোকক দেখাই আছোঁ, চাই লওক। বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে আৰু এটা নিউজ চেনেল হিচাপে যিমানবোৰ সুবিধা থাকিব লাগে তেখেতলোকে ৰাখিছে, সিমানখিনি এয়া ছাৰ বহি আছে এইপিনে, আৰু চাই লওক ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে। মই আৰম্ভণিৰ পৰা শেষলৈকে যিমানখিনি পাৰোঁ সুন্দৰভাৱে দেখাবলৈ চেষ্টা কৰিম। আৰু এই বেনাৰখনত লিখা আছে নিউজ চেনেলটোৰ নাম, এয়া হৈছে সন্মানীয় বাবুল পাটৰ ছাৰ আৰু কাষতে আছে সাংবাদিক সন্থাৰ সন্মানীয় ডালিম ফুকন ছাৰ। এতিয়া বাবুল পাটৰ ছাৰে ডালিম ফুকন ছাৰক গামোচা পিন্ধাই সম্বৰ্ধনা জনাব। এয়া আনপিনে এইটো হৈছে হল ৰুম, যোনটো ৰুমত তেখেতলোকৰ নিউজ পঢ়া হ'ব, তাতে পূজাভাগ আৰম্ভ কৰিছে আৰু পূজাভাগ ইতিমধ্যে পণ্ডিতে শেষ কৰি নিৰ্মালী দিয়াও আৰম্ভ কৰিছে। এইটো হৈছে সন্মুখৰ ৰুম য'ত আমন্ত্ৰণীয় ব্যক্তিসকলক বহাৰ কাৰণে সুবিধা ৰাখিছে, আৰু এতিয়া গোটেই ষ্টাফে মিলি ফটোশ্বুট কৰাত ব্যস্ত হৈ পৰিছে আৰু ভাল লাগিছে। বহুত আমন্ত্ৰণীয় ব্যক্তি, ডাঙৰ ডাঙৰ ব্যক্তিসকল আহিছে আৰু তেখেতলোকৰ লগত চিনাকি হৈ বহুত ভাল লাগিছে বাৰু। এয়া মই অকণমান দূৰৰ পৰা দেখাই দিছোঁ, ব্যক্তিসকল অহা আৰম্ভ হৈছে। মোৰ বাৰু ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব শেষত। এইটো হৈছে এডিটিং ৰুম য'ত নিউজবোৰ এডিটিং কৰা হ'ব। এতিয়া দেখাই আছোঁ আপোনালোকক, এতিয়া সন্মানীয় বাবুল পাটৰ ছাৰে নিজৰ মন্তব্য আগবঢ়াইছে আৰু লগতে ফুকন ছাৰে পূজা কাটি আজি যোনটো উদ্বোধনী অনুষ্ঠান সূতা কাটিবলৈ তাৰ যিটো চেনেল মুকলি কৰিবৰ কাৰণে আপোনাক নিমন্ত্ৰণ কৰিছিলোঁ, গতিকে আমি এই মুহূৰ্তত আপোনাৰ আশীৰ্বাদ আৰু লগতে আপুনি আমাৰ যিটো উন্মোচন কৰা কাৰ্যসূচীটো আপোনাক কৰিবৰ কাৰণে অনুমতি আপোনাক প্ৰদান কৰিছোঁ, আৰু লগতে মই এখন আমাৰ কিউআৰ গামোচাৰে আপোনাক উদ্বোধনী অনুষ্ঠান আজি আৰম্ভ কৰিব। আপোনাৰ শুভাশী আমি কামনা কৰিছোঁ আৰু এই কাৰ্যালয়ৰ পৰা উদ্বোধন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। এই হেৰি দিবা নাই তোমালোকে এতিয়া আৰম্ভ হৈ গৈছেগৈ, কাৰণ ইনফৰ্মেশ্যন বা তথ্য বা খবৰ আপোনাৰ ৰৈ থকা বস্তু নহয়, এইটো এটা ভেৰিয়েবল চলমান এটা। আপোনালোকে আহিছে যেতিয়া কথাটো তেনেকুৱা ধৰণৰ, আৰু ইয়াৰ জৰিয়তে আপোনালোকে চলিব পৰা জোখাৰে
কি ধরনের সেটা আহে সেই কথা কিন্তু আপনাদের মনোনিবেশ করবে আর ভিজুয়াল আপনার যাবে দেখাব যিসকলে আপনার ক্যামেরা পার্সন হব তেখেতসকলেরও কিন্তু কারিকরী দক্ষতা থাকা অতি প্রয়োজন আছে। ক্যামেরাটা মানে ভালেই দেখিছো আর দুই এটা লাগব, স্টুডিও ভালেই হয়েছে কিন্তু ট্রেনিং কোচিং ভুলা শুদ্ধ প্রথম আরম্ভ করার পিছতে কিন্তু ভুলবিলাক নিজে নিজে পিছত গম পাই গুছিব সেটা আমার লড়া ছেলে ঘুরাই রব আর এই ভাল হোক আটক ধুনিয়া হোক আপনার আশীর্বাদ দিছো। ইয়ার জড়িয়ে আপনাদের কিনা একটা মানে ইনকামের সোর্স উলিয়াই লওয়ার উপরও এটা শুদ্ধ সাংবাদিকতা ডিজিটেলাইজ সাংবাদিকতা হোক এই কামনা করে আপনার সকলকে মোট ধন্যবাদ জানাইছো, আশীর্বাদ জানাইছো। আর মই এই আপনার মুক্তি করার উপযুক্ত মানুষ নহয় তৎসত্ত্বেও এখেত আর শ্রীযুত পাটোয়ারি ডাঙরিয়ায় পাটনি ডাঙরিয়ায় গিয়ে পেলায় নিমন্ত্রণ করে আনি আপনার চিনা পরিচয় সুযোগটা দিয়ার কারণে মানে ধন্যবাদ জানাই এই ভিজন টাইম অসমের উত্তরতর কামনা করে মূল বক্তব্য সামৰণি মাৰিছো। ধন্যবাদ। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া মই আহি ঘৰ পালোহি। আজি বহুত বেছি ভাল লাগিলে অপেনিং চেৰিমনি এটেণ্ড কৰি। আপোনালোককো যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে নাজানো বাৰু, কিন্তু মোৰ বহুত বেছি ভাল লাগিলে কাৰণ ইমান ডাঙৰ ডাঙৰ আমন্ত্ৰণীয় ব্যক্তিসকল আহিছে, সকলোৰে লগত কথা পাতিছোঁ, চিনাকি হৈছোঁ। বহুতৰ লগতে চিনাকি হ'বলৈ টাইম নাপালোঁ, তথাপিতো যিসকলৰ লগত চিনাকি হৈছোঁ বহুত বেছি ভাল লাগিলে কথা বতৰা পাতি। আৰু এটা নিউজ পঢ়া হল ৰুম বনাইছে যোনটো আপোনালোকক মই দেখাইছিলোঁ, এডিটিং ৰুম বনাইছে যোনটো মই আপোনালোকক দেখাইছোঁ, গোটেইখিনি আপোনালোকক দেখাইছোঁ মই কি কি আছে। আৰু আজি অপেনিং চেৰিমনিৰ কাৰণে ডেকৰেশ্যনখিনিও বহুত ধুনীয়া কৰিছে। অপেনিং চেৰিমনি হিচাপে গোটেই পিনৰ পৰা চাব গ'লে বহুত ধুনীয়া মেইনটেইন কৰিছে, ভাল লাগিলে বাৰু। আৰু মোৰতো ভাল লাগিলে, আপোনালোকৰ কেনেকুৱা লাগিলে জনাব। আৰু আজি যদি ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ পাই থাকে। তেন্তে আজিলৈ ইমানে, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।